সম্পূৰ্ণ হল টিম হিমন্ত বিশ্ব শৰ্মা ললে সংবিধান আৰু ঈশ্বৰৰ নামত শপত। মই শ্ৰী প্ৰশান্ত ফুকন ঈশ্বৰ কি শপত লেতা হওঁ। আমি আসাম ৰাজ্যৰ মন্ত্ৰী হিচাপে বিশ্বস্ততাৰে আৰু শুদ্ধ অন্তকৰণেৰে মোৰ কৰ্তব্য সম্পাদন কৰিম। ডিব্ৰুগড়ৰ প্ৰশান্ত ফুকন, ডুমডুমাৰ ৰূপেশ গোৱালা, পাথাৰকান্দিৰ কৃষ্ণেন্দু পাল আৰু লক্ষীপুৰৰ কৌশিক ৰায়, এই চাৰিগৰাকীক লৈ ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই গঠন কৰিলে 2026ৰ বাবে টীম। এই টীমে 2026ত বিজেপিক সন্মুখৰ পৰা দিব নেতৃত্ব। তাৰ পূৰ্বাভাস দি প্ৰশান্ত ফুকনে ক'লে, দায়িত্ব সুচাৰুৰূপে পালন কৰিম। কিছু মুহূৰ্তৰ আগতে আমাৰ শপত গ্ৰহণ অনুষ্ঠানটো হৈ গ'ল। শপত গ্ৰহণ অনুষ্ঠানটো হৈ যোৱাৰ পাছত মুখ্যমন্ত্ৰীৰ নিৰ্দেশত মোৰ দায়িত্ব সুন্দৰভাৱে মই পালন কৰি যাম বুলি আপোনালোকক সুধিছিলোঁ। মা কামাখ্যাৰ আশীষ লৈ মুখ্যমন্ত্ৰীৰ সপোন পূৰ্ণ কৰাত ত্ৰুটি নৰখাৰ প্ৰতিশ্ৰুতি ৰূপেশ গোৱালা, কৌশিক ৰায় আৰু কৃষ্ণেন্দু পালৰ। ভাল লাগিছে, আজি মন্ত্ৰী হিচাপে আমি শপত গ্ৰহণ কৰি আছোঁ। আমি ৰাইজৰ আশীৰ্বাদ বিচাৰিছোঁ, আমি মা কামাখ্যাৰ আশীৰ্বাদ প্ৰাৰ্থনা কৰিছোঁ যাতে ৰাইজৰ কাৰণে অহা দিনত আমি ভালকৈ কাম কৰি যাব পাৰিম। মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া যি দায়িত্ব আমাক দিব, সেই দায়িত্ব আমি যাতে সততা আৰু নিষ্ঠাৰ লগত পালন কৰিব পাৰোঁ। খুব আনন্দ লাগিছে, মা কামাখ্যাৰ আশীৰ্বাদ লোৱাৰ পিছত আজি আহি শপত গ্ৰহণ কৰিলোঁ আৰু এতিয়া মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে যি দায়িত্ব দিব, দায়িত্ব নিষ্ঠাৰ সৈতে পালন কৰিম আৰু তেখেতৰ নেতৃত্বত আমি নিশ্চয় অসমৰ সৰ্বাংগীন উন্নতিৰ কাৰণে, অসম ৰাজ্যক দেশৰ ভিতৰত সৰ্বশ্ৰেষ্ঠ ৰাজ্য বনোৱাৰ কাৰণে, তেওঁ যি সপোন দেখি আছে তাক দৃঢ়কত পৰিণত কৰাৰ কাৰণে আমি আমাৰ তৰফৰ পৰা কোনো ধৰণৰ ত্ৰুটি নকৰোঁ। কিন্তু প্ৰশ্নটো হ'ল, 26ৰ বাবে সাজু হোৱা টীম হিমন্ত বিশ্ব শৰ্মাৰ সদস্যৰ হাতত থাকিব কি কি বিভাগ এতিয়াও অস্পষ্ট। অৱশ্যে মুখ্যমন্ত্ৰীয়ে দিলে তাৰ তাৎপৰ্যপূৰ্ণ ইংগিত, একাধিক দপ্তৰ থকা মন্ত্ৰীৰ বুজা পাতলিব। অসমত যিমান জিলা আছে সেইমতে আমি অভিভাৱক মন্ত্ৰীও দিব পৰা নাছিলোঁ, মন্ত্ৰীৰ সংখ্যা কম আছিলে, বহুত মন্ত্ৰীৰ ওচৰত অতিৰিক্ত বিভাগ আছিলে, মোৰ কাষতে অতিৰিক্ত বিভাগ আছিলে, গতিকে সকলো বিভাগে যাতে ন্যায় পায় এই চাৰিওজন মন্ত্ৰীৰ আগমনে বা ইণ্ডাকশ্যনে আমাৰ মন্ত্ৰীসভাখন সফল কৰিব। অৰ্থাৎ তিনি চাৰিটাকৈ বিভাগ থকা বা দুটাতকৈ অধিক গুৰুত্বপূৰ্ণ বিভাগ থকা মন্ত্ৰীৰ পৰা কৰ্তন হ'ব পাৰে একোটাকৈ বিভাগ। কাৰ কাৰ কি কৰ্তন হ'ব সেয়া সোমবাৰে ৰাজহুৱা হ'ব। কিন্তু নতুন চাৰি মন্ত্ৰীৰ হাতত যে গুৰুত্বপূৰ্ণ বিভাগ থাকিব সেয়া নিশ্চিত, কাৰণ নিৰ্বাচনৰ বাবে দল আৰু চৰকাৰক সমান্তৰাল গতিত নিবৰ বাবে মুখ্যমন্ত্ৰীয়ে নৱনিযুক্ত চাৰি মন্ত্ৰীক দিব পাৰে গুৰুত্বপূৰ্ণ দায়িত্ব। উল্লেখযোগ্য যে এয়া হৈছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ মন্ত্ৰীসভাৰ দ্বিতীয়বাৰৰ বাবে সম্প্ৰসাৰণ। প্ৰথম সম্প্ৰসাৰণত দুগৰাকী আৰু দ্বিতীয় সম্প্ৰসাৰণত চাৰিগৰাকী নতুন বিধায়কক মন্ত্ৰীসভাত স্থান দিছে মুখ্যমন্ত্ৰীয়ে। মুখ্যমন্ত্ৰীয়ে দ্বিতীয় সম্প্ৰসাৰণৰ জৰিয়তে অসন্তুষ্ট জ্যেষ্ঠ বিজেপি নেতাক সন্তুষ্ট, সমষ্টি হ্ৰাস পোৱা বৰাকবাসীক মন্ত্ৰিত্বৰ জৰিয়তে সন্তুষ্ট কৰা আৰু কৰ্তব্য নিষ্ঠাৰ পুৰস্কাৰ দিয়াৰ এক বাৰ্তা বিজেপি কৰ্মীলৈ এৰি দিছে, যাতে নিৰ্বাচনত সকলো উবুৰি খাই পৰি বিজেপিক দিশপুৰলৈ পুনৰবাৰ আনে। ব্যুৰো ৰিপৰ্ট, ND24। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰ।